वेलकम टू मिडिल क्लास। मैं जाकिर हुसैन और आज मैं फिर से लेके आ गया आप लोगों के लिए एक नया वीडियो। तो अभी मैं हूँ हमारे गोलाघाट के जनरल फील्ड में। यहाँ मैं दिखाऊंगा आप लोगों को कराटे क्लासेस जो अंजार हुसैन सर सिखाते हैं। तो चलिए अभी जाके बात करते हैं अंजार हुसैन सर से और बच्चों से और पेरेंट्स से। উপস্থিত আছে আমাৰ গোলাঘাট কাৰাটে এছ'চিয়েচনৰ মুখ্য প্ৰশিক্ষক আঞ্জাৰ হুছেইন ডাঙৰীয়া, লগতে মৃণাল ডাঙৰীয়া, লগতে গাঁৱত অহা। গতিকে যোৱা 28-29 তাৰিখত মৰিগাঁৱত ৰাজ্যিক ভিত্তিত অনুষ্ঠিত হোৱা এপিড' প্ৰতিযোগিতাত আমাৰ গোলাঘাট দলটিয়ে দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হ'ল। সেইকাৰণে আজি এই সফলতাৰ আঁৰত আমাৰ প্ৰশিক্ষকসকল, লগতে আমাৰ জিলাৰ সম্পাদক তথা বিষয়ববীয়াসকল, গতিকে তেখেতসকলক আজি এই অনুষ্ঠানত আমি আনুষ্ঠানিকভাৱে অকণমান সন্মান যাচিব বিচাৰিছোঁ। গোলাঘাট জিলা কাৰাটে সংস্থাৰ সম্পাদক তথা আমাৰ এই মুখ্য প্ৰশিক্ষণ কেন্দ্ৰৰ প্ৰশিক্ষক মৃণালজ্যোতি নাথ আৰু মই নিজে আঞ্জাৰ হুছেইন আছো আৰু দেৰগাঁৱৰ আমাৰ বাবু আছে। গতিকে আমাৰ এই ল'ৰা ছোৱালীখিনিক খুব কম সময়ৰ ভিতৰত আমি প্ৰশিক্ষণ দি পেলাই এটা নতুন গেম আজি হেপকিডু, এইটো অসমত এইবাৰ প্ৰথম হৈছে। প্ৰথমবাৰৰ বাবে অসমত অল আছাম পৰ্যায়ত ফাৰ্ষ্ট অল আছাম হেপকিডু চেম্পিয়নশ্বিপত আমাৰ গোলাঘাট জিলা দলটিয়ে দ্বিতীয় শ্রেষ্ঠ দল হিসাবে নির্বাচিত হয়েছে। আমার আজি যিখিনি আমার লড়া ছোৱালী আমার তাত অংশগ্রহণ করেছিল তারে আমার 7টা সোণৰ পদক, 10টা ৰূপৰ পদক আৰু 6টা আমার ব্ৰঞ্জৰ পদকে আমার এটা সফলতা লাভ কৰিছে। খুব আশা কৰোঁ আমার প্রায় 70% লড়া ছোৱালী আমার পদক লাভ কৰিছে আৰু আশা ভৱিষ্যতেও যাতে ভাবো আমি নতুন গেমটোত আমি আৰু সফলতা আগবঢ়াম আৰু লড়া ছোৱালীসকলক সেইমতে আমি প্ৰশিক্ষণ দি যাম। গতিকে মই ইমানেই কলো আৰু লগতে আমাৰ সম্পাদক গোলাঘাট জিলা কাৰাটে এছ'চিয়েচনৰ সম্পাদক মৃণাল নাথ আছে, সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ। কাৰাটে এছ'চিয়েচনৰ আজি জেনেৰেল ফিল্ডত অনুষ্ঠিত হোৱা মৰিগাঁৱৰ খেলত যোগদান কৰিছিল। এই খেলৰ 16টাৰো অধিক আমাৰ ল'ৰা ছোৱালীয়ে
স্পোর্টস কা পাই আনিছে, কিছুমানে ব্রঞ্জৰ পাইছে, সিলভাৰ পাইছে, গোল্ড মেডেলিষ্ট পাইছে। এই সকল আমাৰ যোগদানে আমাৰ যি সকল অভিভাৱক আছে সকলোকে উৎসাহিত কৰিছে আৰু ভালকৈ অলপ কম খুব কমতি দিনৰ ভিতৰতে শিকায় আমাৰ মৰিগাঁৱত অলাসামৰ শিকাই কি দিওঁ হেৰি খেলটো পৰিচালনা কৰা যোগদান কৰিলে ভাল প্ৰদৰ্শন কৰিছে আৰু ল'ৰা ছোৱালীয়ে ভাল প্ৰদৰ্শন কৰিব। আমাৰ খেলুৱৈসকল মানে ভাৰতবৰ্ষত সম্পদ, এই সম্পদসকলক আমাৰ আগুৱাই নিয়াটো অভ্যাসকলৰ দায়িত্ব আৰু শিক্ষাগুৰুসকলে যথেষ্টখিনি কষ্ট কৰিছে, এই যথেষ্টখিনি কষ্ট আৰু কষ্ট কৰি আমাৰ খেলুৱৈসকলক উৎসাহিত কৰা বিশ্ব দৰবাৰত যাতে প্ৰতিষ্ঠিত কৰা তাৰ বাবে আপোনালোকক আবেদন জনাইছোঁ আৰু বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত হৈ আমাৰ খেলুৱৈ সম্পদ হ'ব সম্পদ হৈ এই অসমলৈ সুনাম কঢ়িয়াই আনিবৰ কাৰণে আজি আমি সংকল্পবদ্ধ আৰু লাভলীনে যেনেধৰণে আগবাঢ়ি গৈছে ঠিক তেনেকৈ আমাৰ খেলুৱৈসকলো আগবাঢ়ি গৈছে। গতিকে আজি ভূপেন হাজৰিকাই যিধৰণে ক্ৰীড়াৰ কথা কৈ গৈছে সেয়া প্ৰতিপন্ন হৈছে বুলি আমি অনুভৱ কৰোঁ। গোলাঘাটত মানে আমাক ইনভাইট কৰা হ'ল, মানে গোল্ড ছেকেণ্ড হয় নহয় ছেকেণ্ড ইনভাইট কৰা হ'ল। তো আমাৰ ছেকেণ্ড বেষ্ট টীম হ'ল গোলাঘাট, যে আগলৈকে আমি নেশ্যনেলতো যাতে গোল্ড আনো, এবাৰ মানে ছেকেণ্ড টীম আনো আৰু ফাৰ্ষ্টে আনিম যে সেইটোহে আশা কৰিছিলোঁ। বেষ্ট অফ লাক, ভাল লাগিছে আহি পেলাই, ব্ৰঞ্জ পাইছোঁ, অল আছাম হেপিলোঁ, ফাৰ্ষ্ট অল আছাম। ছাৰহঁতেও বহুত কষ্ট কৰিছে, আমাৰো কষ্ট কৰিছে, তাকে এতিয়া আৰু সেয়াই সফলতা। ভালে লাগিছে। আৰু ভাইটি কি পালা? মই গোল্ড পাইছোঁ, অঁ ভালেই লাগিলে আৰু, এক্সপিৰিয়েঞ্চ এটা হ'ল আৰু। কি বেল? মই য়েল্ল' য়েল্ল' বেল। আৰু ভাইটি তুমি? মই য়েল্ল' বেল। য়েল্ল' বেল ন, ঠিক আছে, কংগ্ৰেচুলেশ্যন। থেংক ইউ। তুমি কি পালা? গ'ল পালা? কি বেল? য়েল্ল' বেল। কেনেকুৱা লাগে ইয়াত প্ৰেক্টিছ কৰি? ভাল লাগে নালাগে? ভাল লাগে, ঠিক আছে, বেষ্ট অফ লাক। শিকিলা? কি পালা তুমি? কি পালা? চিলভাৰ। ভাল লাগে ন প্ৰেক্টিছ কৰি? অ'কে, কংগ্ৰেচুলেশ্যন। বিৰে কিয় মিলা? ব্ৰঞ্জ। ঠিক হে য়াৰ, কংগ্ৰেচুলেশ্যন। অগৰ আপ লোগোকো মেৰা ভিডিঅ' আচ্ছা লাগে তো চেনেল কো সাবস্ক্রাইব কিজিয়েগা, ভিডিঅ' কো লাইক শেয়াৰ কমেণ্ট জৰুৰ কিজিয়েগা। থেংক ইউ।